Madhurima. Agbarhaise Sunfresh Dairy Whitener. Scalp Plus Shampoo. Shoktihali aru husto shoriror babe Iuruin Nutrigrain. Aru Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোকক স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে জুৱেলৰি ডিজাইনাৰ মৃগাক্ষী বৰা অসমীয়া ট্ৰেডিশনেল জুৱেলৰি সম্পৰ্কে যদি কিবা জানিবলৈ বিচাৰিছে বা তেওঁ ডিজাইন কৰা জুৱেলৰি সম্পৰ্কে কিবা জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰ কেটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেশ হৈ আছে এতিয়া হওক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো থেংক ইউ আপোনাৰ কালেকশ্যনখিনি আপুনি লৈ আহিছে আমি নিশ্চয় সেই বিষয়ে জানিম কিন্তু প্ৰথমতে জানিবলৈ বিচাৰিছোঁ যে কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিলে নিচা আছিলে নে পেচা হিচাপে লৈছে একচুৱেলি মোৰতো বহুত দিন হ'ল এতিয়া প্ৰায় 9 বছৰে হৈ গ'ল মানে 10 বছৰ চলি আছে চ' এইটো একচুৱেলি মই নিচা হিচাপে লৈছিলোঁ পেচা হিচাপে লোৱা নাই মোৰ নিজৰ চখ আছিল কাৰণে মই নিজৰ কাৰণে ডিজাইন কৰিছিলোঁ তাৰপিছত ফ্ৰেণ্ডছৰ কাৰণে ডিজাইন কৰোঁ ফেমিলিৰ কাৰণে কৰোঁ তাৰপিছত তেনেকৈ গৈ গৈ আল্টিমেটলি এইটো মোৰ প্ৰফেশ্যনে হৈ গ'ল আৰু 9 বছৰ আগতে আপুনি মৃগাক্ষীজ নামেৰে আপোনাৰ শ্ব'ৰুম আৰম্ভ কৰিছিলে জুৱেলাৰী শ্ব'ৰুম ৰেছপঞ্চটো কেনেকুৱা পাইছিলে তেতিয়া আৰু এতিয়া কেনেকুৱা তেতিয়া প্ৰথম যেতিয়া আৰম্ভ কৰিছিলোঁ তেতিয়া প্ৰথম ইনিচিয়েলি চাগে 6 মান্থছমান মোৰ অকণমান পপুলাৰ কৰিবলৈ সময় লাগিছিল কিন্তু আফটাৰ 6 মান্থছ মানে উইদিন 1 ইয়াৰ মানে মোৰ কুৱাইট পপুলাৰ হৈ গ'ল আৰু তাৰপিছৰ পৰা আজিলৈকে মই মানে হেৰি কৰিবলগা হোৱা নাই যে মানে মই কেতিয়াও ভবা নাই মই কিয় কৰিলোঁ এইটো মানে প্ৰফেশ্যন হিচাপে লৈ ভুল কৰিলোঁ নেকি তেনেকুৱালগীয়া কেতিয়াও হোৱা নাই চ' ইনফেক্ট মই বহুত হেপ্পী মই যিটো কাম কৰিবলৈ আগবাঢ়িলোঁ যে এতিয়া মই এটলিষ্ট চবৰে কৃপাত ভগৱানৰ কৃপাত চবৰে কৃপাত যে মই আগবাঢ়ি গৈ আছোঁ চ' সেইটো কাৰণে মই হেপ্পী উইথ মাই প্ৰফেশ্যন আৰু বহুতো প্ৰশ্ন আপোনালৈ মোৰ হাতত আছে সুধিম সেই বিষয়ে কিন্তু প্ৰথমতে ইমানখিনি কালেকশ্যন আনিছে কিবা এযোৰ চাবলৈ বিচাৰিম মই প্ৰথমতে একদম ট্ৰেডিশ্যনেল এটা দেখাওঁ যিহেতুকে এতিয়া বিয়াবোৰ আহি আছে বিয়াৰ বতৰ চ' বিয়াত পিন্ধিব পৰাকৈ দেখাইছোঁ এইটো এটা একদম ট্ৰেডিশ্যনেল ডিজাইন আমাৰ যিটো জেঠিপতীয়া বুলি কয় জেঠিপতীয়া ডিজাইনটো আৰু এইটো ৰঙাতে কৰিছোঁ কাৰণ কিয় সাধাৰণতে আমাৰ বিয়াবিলাকত ৰঙা বস্তুটোৱেই পিন্ধে ক'লা বা বেলেগ কালাৰ নিপিন্ধে চ' এইটো মই একদম ট্ৰেডিশ্যনেল বস্তু এটা জেঠিপতীয়া আমাৰ আগৰ পৰাই চলি আহিছে ইয়াত মই কোনো মানে মই ডিজাইন একো কৰা নাই খালি মই অলপ ডাঙৰ কৰি দিছোঁ অলপ ব্ৰাইট কৰি দিছোঁ চ' এইটো এটা এতিয়া ৱেডিং ছিজন আহি আছে চ' ৱেডিং ছিজনৰ স্পেচিয়েল বুলিয়ে ক'ব পাৰি আৰু ইয়াৰ লগত কাণৰো হয় কাণৰ একচুৱেলি ডিপেণ্ড কৰে কোনে কেনেকুৱা বিচাৰিছে চ' সেইকাৰণে কাণৰটো আচলতে কিছুমানে অকণমান ডাঙৰ বিচাৰে কিছুমানে সৰু বিচাৰে গতিকে তেনেকৈ কাণৰটো বনাই দিয়া যায় কাণৰটো এইটো এটা আছে এইটো অকণমান এইটো এটা ট্ৰেডিশ্যনেল আমাৰ ডুগডুগী কিন্তু ইয়াত মই কালাৰটো মাল্টি কালাৰ কৰি দিছোঁ তেতিয়া মানে কি চবৰ লগত পিন্ধিব পাৰি যিকোনো সাধাৰণতে ৰঙাটো বেছি ব্ৰাইট লাগে কিন্তু আজিকালি চবেই বেছি কালাৰ বিচাৰে বহুতৰ লগত পিন্ধিব বিচাৰে সেইকাৰণে ইয়াত আমি কিছুমান বেছিকৈ কালাৰ এড কৰি দিওঁ গতিকে এইযোৰত অপশ্যন বহুতো আছে আৰু সেইদৰে টাৰ্চেলতো আপুনি ডিফাৰেণ্ট ডিফাৰেণ্ট কালাৰ ইউজ কৰিছে গ্ৰীণ ব্লু ৰেড ইউজ কৰিছে নহয় বেলেগ বেলেগ কালাৰ বেলেগ বেলেগ কালাৰ ইউজ কৰিছে এতিয়া কথাটো আহে মহিলাসকলে সোণৰ অলংকাৰ বা সোণ বস্তুটোৰ প্ৰতি বিশেষভাৱে আকৃষ্ট হয় আকৰ্ষিত হয় সকলোৱে বিচাৰে নিজৰ ৱাৰ্ডৰবত বা নিজৰ লকাৰত অকণমান জুৱেলাৰী থাকক সেই ক্ষেত্ৰত ধৰক এইখিনি যিহেতু আমাৰ ট্ৰেডিশ্যনেল গহনাবিলাক বিশেষকৈ সোণতো কৰা হয় কিন্তু আপোনালোকৰ কালেকশ্যনখিনি যিমান আছে তাত ৰূপত পানী চৰাই পেলাই সোণৰ পানী চৰাই পেলাই তেনেকৈ কৰা হয় গতিকে তাৰ লাষ্টিং বা তাৰ লাষ্টিংটো কিমান সময় দিয়ে বা কিমান সময়লৈকে থাকে একচুৱেলি অসমীয়া গহনা বুলি ক'লে আমাৰ বহুতৰ এটা ভুল ধাৰণা আছিল আগতে যে অসমীয়া গহনাটো কিনিলে ক'লা পৰি যায় বেয়া হৈ যায় আৰু আকৌ এইটো ৰিপেয়াৰ কৰিব নোৱাৰি কিন্তু সেইটো একেবাৰে ভুল ধাৰণা কাৰণ অসমীয়া গহনাৰ বহুত কোৱালিটি আছে এতিয়া কিছুমান গহনা এতিয়া মই যিকেইটা দেখালোঁ সেইকেইটাতো মই লাইফ টাইম গেৰেণ্টি দিওঁ তাৰমানে সেইটো এটা কথা ঠিক যে এইটোতো পূৰা সোণত বনোৱা নাই
ফ্ৰেম টু ৰূপ আছে তাৰ ওপৰত পাটখন লগোৱা গৈছে গতিকে এটো এটা সেমি প্ৰেচিয়াছ হয় এটো পুৰা প্ৰেচিয়াছ পুৰা সোণৰ নহয় সো সেমি প্ৰেচিয়াছ গহনাখিনি ইউজ কৰাটো অকমান চাই চিতি কৰিব লাগে যেনেকে সোণৰ পিয়ৰ সোণৰ হলে যেনেকে ইউজ কৰা যায় তাতে অকমান এটা ডিফৰেন্স আছে সেইখিনি যদি মানি চলে অসমীয়া গহনা একদম যুগ যুগ ধৰি চলি যায় নিশ্চয় আৰু এটা কথা যে তেনেকুৱা আছে আৰু যদি কিছুমানে হয়তো এইটো অকমান প্ৰাইচটো বেছি বুলি অকমান কমৰ যদি কিনে সেইবিলাকো আমি গেৰেণ্টি দিওঁ দুবছৰ পাঁচ বছৰ তেনেকে আৰু যিকোনো অসমীয়া গহনা ৰিপেয়াৰ কৰিব পাৰি এইটো নহয় যে বেয়া হ'ল মই পেলাই দিলোঁ আগতে তেনেকুৱা এটা আছিলে কিনিলোঁ গহনাত ইমানখিনি পইচা গ'ল পইচাখিনি এনেই যাব বেয়া হৈ যাব কিন্তু সেইটো একেবাৰে ভুল ধাৰণা মই কৈ দিছোঁ আগতেও কৈছোঁ চ' সেইটো নহয় আৰু সদায় আমি ৰূপৰ ওপৰতে কৰোঁ কিন্তু কিছুমানে পিয়'ৰ গ'ল্ডতো বিচাৰে তেতিয়া পুৰা গ'ল্ডত হ'লে তেতিয়াতো আৰু কথাই নাই বেয়া হোৱা বা তেনেকুৱা আৰু সেইটো কষ্টিংটো অকণমান বেলেগ কষ্টিংটো তেতিয়া হয় তেতিয়া সোণৰ প্ৰাইজৰ লগত এইটো ডিপেণ্ড কৰে মাৰ্কেটৰ নিশ্চয় আপুনি পাট সোণৰ কথা উল্লেখ কৰিছিলে গতিকে পাট সোণটো কিদৰে কৰা হয় জুৱেলাৰীত একচুৱেলি পাট সোণটো আমাৰ অসমীয়া গহনাৰ সেই বিশেষত্বটোৱে পাট সোণটো যিটো মানে আমাৰ ট্ৰেডিশ্যনেল আগৰ পৰা চলি আহিছে কাৰণ এই পাট সোণটো সকলোৱে কৰিব নোৱাৰে এতিয়া কি হৈছে যিবিলাক আমাৰ গোল্ড প্লেট যিটো আমি পানী চৰোৱা বুলি কওঁ সেইটো কি হৈছে সেইটো গোল্ড পলিচিং চ' কি হয় এতিয়া আমাৰ অসমীয়া গহনাৰ ডিজাইনটো আৰ্হিটো লৈ যিটো চলি আছে মই কথা প্ৰসংগতে কৈ দিছোঁ সেই আৰ্হিটোলৈ এতিয়া বাহিৰত বনি আহি আছে আমাৰ গহনা ইমিটেট হৈ আছে ছেইম ডিজাইন বাহিৰত পলিছ কৰি যে যিকোনো এটা অৰ্ডিনাৰী মেটেলত বনাই কম দামত সেইটো ইয়াত চলি আছে কিন্তু পাট সোণটো কিন্তু ইমিটেট কৰিব নোৱাৰে কাৰণ এইটো কথা যে পাট সোণটো যিটো বনায় সেইটো একদম যিটো 24-carat গ'ল্ড সেইটো একেবাৰে যেনেকৈ ফইল থাকে এলুমিনিয়াম ফইল পাতল কৰি লয় সেইটো একেবাৰে কাগজৰ নিচিনা পাতল কৰি যিটো ৰূপৰ ফ্ৰেম থাকে তাৰ ওপৰত মানে মেৰিয়াই দিয়ে আৰু সেইটোৰ কাৰণে খুব এটা নিপুণ কাৰিকৰী মানে বিদ্যাৰ দৰকাৰ আৰু গতিকে সেইটো কিন্তু সকলোৱে নোৱাৰে সেইটো যাৰ মানে বংশ কি বংশ চলি আছে যে যিবিলাক সোণাৰী তেওঁলোকেহে পাৰে গতিকে এই বস্তুটো মানে এতিয়ালৈকে কোনেও কৰিব পৰা নাই তেনেকুৱা কালেকশ্যন আপোনাৰ ওচৰত আছে হয় এইমাত্ৰ মই যে দেখালোঁ সেই তেনেকুৱা এইটো এইটো সেই পাট সোণ এইটো পাট সোণ এইটো পাট সোণৰ এইটো লোকাপাৰ বুলি কয় লোকাপাৰটোতো আমাৰ খুব এটা আগৰ পৰা চলি অহা ট্ৰেডিশ্যনেল ডিজাইন চ' লোকাপাৰতো এইটো পাট সোণ এইটো ৰূপৰ ফ্ৰেম কৰা হৈছে তাৰপৰা সেই সোণপাতটো কৰি তাত মেৰিয়াই দিয়া গৈছে আৰু ইয়াৰ ভিতৰত লা থাকে আৰু এটা কথা লা থকা বস্তু কাম কৰিবলৈও সকলোৱে নোৱাৰে কাৰণ যেতিয়া ইয়াৰ ভিতৰত লা আহি যাব তাত তেতিয়া হিট দিব নোৱাৰে তেতিয়া কোনো প্ৰকাৰ তাত পলিছ নহয় আৰু এইটো হাতেদিয়ে যেতিয়া পাট সোণ গুজি পেলাইহে সেইটো মানে তাৰ শ্বাইনটো আনা যায় গতিকে এইটো আমাৰ এটা মানে খুব ইউনিক এটা হেৰি যিটো আমাৰ পাট সোণৰ গহনাখিনি আৰু এই গহনাখিনি সাধাৰণতে অসমৰো যিটো আমাৰ আপাৰ আছামৰ মানে উজনি অসমতহে এইটো কৰিব পাৰে যেনেকৈ আমাৰ নগাঁও নগাঁও ৰংথলী গাঁও তেওঁলোক এইটোত পাকৈত তাৰপিছত আমাৰ যোৰহাটত আছে গতিকে তেওঁলোক এই বস্তুখিনি তেওঁলোকৰ বাহিৰে বেলেগে নোৱাৰে আৰু এইটো মই ভাবোঁ এইটো ইমিটেট হোৱাও মানে যথেষ্ট কষ্টকৰ এইটো ইমিটেট কৰিব নোৱাৰে কাৰণ লা ভৰাই আৰু হিট নিদিয়াকৈ ইমান নিখুঁত কাম এইটো সঁচাকেই মানে আমাৰ এটা খুব আপুৰুগীয়া বস্তু আমি এইটো ৰাখিব লাগে নিশ্চয় ৰাখিব লাগে এতিয়া ট্ৰেডিশ্যনেল আমাৰ অসমীয়া গহনাবিলাক যিবিলাক হয় তাতে ডিজাইনৰ যিমান মানে আমাৰ সম্ভাৰ আছে বা কালেকশ্যন আছে বহুত আছে নহয় জানো বহুত ডিজাইন আছে বহুত কালেকশ্যন আছে গতিকে আপুনি সেই ডিজাইনৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা ধৰণে কামবিলাক কৰিছিলে একচুৱেলি আমাৰ এতিয়াতো যিখিনি ডিজাইন মই কাম কৰোঁ সেইবোৰ চব ট্ৰেডিশ্যনেলৰ ওপৰতে কৰোঁ যিখিনি আমাৰ ট্ৰেডিশ্যনেল ডিজাইন আছে জোনবিৰি টুকটুকী লোকাপাৰ যিখিনি আছে কিন্তু তাত মই এতিয়া কিছুমান কাম কৰিছোঁ জাষ্ট এটা মানে অকণমান এটা বেলেগ নতুনত্ব আনিবলৈ চেষ্টা কৰিছোঁ কাৰণ কি হৈছে এতিয়া আমাৰ অসমীয়া গহনাখিনি আমিতো আমাৰ নিজৰ মাজত ভৰাই থ'লে নহ'ব ৰাখি থ'লে চ' বাহিৰতো ফেমাছ কৰিবৰ কাৰণে আৰু যাতে বাহিৰৰ মানুহ এইটো এইবোৰ গহনা ব্যৱহাৰ কৰে সেইকাৰণে মই কিছুমান কণ্টেম্পৰেৰী ষ্টাইল কৰিছোঁ যিটো যিটো মানে বেলেগ শাৰী বা অন্যান্য কাপোৰৰ লগতো পিন্ধিব পাৰি আৰু কিন্তু মই তাত যিটো অসমীয়া গহনাৰ মেইন যিটো ডিজাইনটো যিটো মটিভ মেইন সেইটো মই চেঞ্জ কৰা নাই তাৰ ভিতৰতে কৰিছোঁ আৰু মই সেইটো আজিকালি বহুতে জনা হৈছে মৃগাক্ষীৰ কণ্টেম্পৰেৰী জুৱেলাৰী যিটো আৰু সেইটো ইয়াতকৈও মোৰ বাহিৰৰ জেগাত খুব মানুহে ভাল পাইছে অসমৰ বাহিৰৰ জেগাত চ' মই তেনেকুৱাও কেইটামান আনিছো আমি চাম আপোনাৰ কণ্টেম্পৰেৰী ডিজাইনবিলাক ফোন কল এটা আছে লৈ লৈছো হেল্ল' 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 নমস্কাৰ কোনে কৈছে
মই গোলাঘাটৰ পৰা কৈছো, মানে আমাৰ ভাইটিৰ বিয়া আছিলে গহনাটোৰ কাৰণে ফোন কৰিছিলো। গতিকে ভাইটিৰ বিয়াৰ কাৰণে আপুনি অসমীয়া গহনা কিবা এটা কিবা এযোৰ ল'বলৈ বিচাৰিছে নহয় জানো? একচুৱেলি মোৰতো গুৱাহাটীত এটা শ্ব'ৰুম আছে, গুৱাহাটীৰ শ্ব'ৰুম আছে উলুবাৰীত, মৃগাক্ষী ট্ৰেডিশ্যনেল জুৱেলাৰী বুলি, বি কে কাকতি ৰোড, উলুবাৰী ফ্লাইঅভাৰৰ ওচৰত। তালৈকেও আহিব পাৰে, আৰু যদি আপোনাৰ গুৱাহাটীত নাহে, আপুনি তাৰ পৰাই বিচাৰিছে অৰ্ডাৰ কৰিবলৈ, তেতিয়াহ'লে আপুনি মোৰ ফোন নম্বৰটো লৈ ল'ব পাৰে। আপুনি মোৰ এই শ্ব'ৰ পিছত ফোন কৰি মোৰ লগত গোটেইখিনি কথা পাতি ল'ব পাৰে। আপুনি যদি ডিজাইনো বিচাৰে মই পঠাই দিব পাৰিম, আৰু মই আপোনাক গহনাপথ তালৈকে পঠাই দিব পাৰিম। গতিকে মোৰ নম্বৰটো হৈছে 9864023446। গতিকে এই নম্বৰত ফোন কৰিলে তেওঁ নিশ্চয় জানিব পাৰিব নহয় জানো? আমি আৰু বহুতো কথা পাতিম, কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতি। বিৰতিৰ পিছতেই পুনৰ উভতি আহিম, চাই থাকিব মাধুৰিমা। পুনৰ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, মাধুৰিমা আজি আমি কথা পাতি আছোঁ জুৱেলাৰী ডিজাইনাৰ মৃগাক্ষী বৰাৰ সৈতে। আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ। আপুনি কণ্টেম্পৰেৰী ডিজাইনৰ কথা কৈ আছিলে, আপুনি প্ৰথমগৰাকী মহিলা যিয়ে ট্ৰেডিশ্যনেলক আপুনি কণ্টেম্পৰেৰীত লৈ গৈছে, গতিকে প্ৰথম থটটো বা সেই চিন্তাটো কেনেকৈ আহিলে? সেইটো একচুৱেলি কি হয়, যেতিয়া তুমি কিবা এটা ক্ৰিয়েট কিবা এটা ডিজাইন কৰি থাকা, যেতিয়া তোমাৰ ক্ৰিয়েটিভ মাইণ্ডটো মানে চলি থাকে, তেতিয়া তোমাৰ অট'মেটিক আহি যায় এইটো অলপ এনেকুৱা কৰিব পাৰি নেকি। আৰু আৰু বিশেষকৈ আহিলে যে মোৰ শ্ব'ৰুমত আহে বাহিৰৰ পৰা অনা অসমীয়া মানুহসকল, আৰু তেওঁলোকে কয় পিন্ধি পেলাই যে এইটো শাৰীৰ লগত যাব নেকি এইটো। আৰু আৰু এটা কথা যে আজিকালি জানাই চাগে, আজিকালি চিলভাৰটো খুব ফেশ্বনত আহিছে, চিলভাৰটো ইন মানে চবেই, আৰু আহে আহি পেলাই চব যেতিয়া গ'ল্ড প্লেটেড দেখে কয় যে চিলভাৰত লাগে, আৰু চিলভাৰত তোমাৰ বস্তুটো হ'লে অলপ কণ্টেম্পৰেৰী, তাত লগে লগে বস্তুখিনি বদলাই দিব লাগে, যিটো আমাৰ টাৰ্চেলটো বা মণিখিনি। সেই তেনেকৈ একচুৱেলি কাষ্টমাৰৰ হেৰিত হেঁচাত, আৰু প্লাছ মোৰ নিজৰো সেই ক্ৰিয়েটিভ মাইণ্ডটো যেতিয়া অলপ মানে ভাবোঁ, তেতিয়া এইখিনি ওলালে কণ্টেম্পৰেৰী ষ্টাইলটো। আৰু কণ্টেম্পৰেৰী ষ্টাইলটো কৰাৰ লগে লগে এইটোও ভাবিলোঁ যে, কাৰণ এতিয়া যিটো আমাৰ একদম ট্ৰেডিশ্যনেল জোনবিৰি বা দুগদুগীটো হয়তো শাৰী এখনৰ লগত নাযাবও পাৰে, মেচ নকৰিবও পাৰে, চ' সেই বস্তুটোৱে কেনেকৈ বাহিৰত অকণমান পপুলাৰ কৰিব পাৰোঁ সেইটো কথা চিন্তা কৰোঁতে একচুৱেলি মোৰ এই ষ্টাইলটো আহিলে। আৰু এতিয়া যথেষ্ট এইটো পপুলাৰ, আৰু স্পেচিয়েলি মানে আউটচাইড অসম আৰু খুব মানুহে বিচাৰে, অসমতো বিচাৰে, যদিও ৰেছপঞ্চটো ইনিচিয়েলি খুব ভাল নহয় জানো? আৰু কণ্টেম্পৰেৰী ডিজাইনবিলাকত কষ্টিংটো কেনেকুৱা হয়, বেলেগ হয়? কষ্টিংটো কম হয়, কাৰণ কিয় তাত আমি সোণপাতটো লগাব নালাগে। আমি কথা পাতিম এই বিষয়ে, ফোন কল এটা আহিছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? মই বঙাইগাঁৱৰ পৰা দীপিকা বৰ্মনে কৈছোঁ। কওক, কি জানিবলৈ বিচাৰিছে? মই জুৱেলাৰী ডিজাইনাৰ মেমৰ পৰা মানে জানিব বিচাৰিছোঁ, যদি মই এইটো মানে গহনাৰ ব্যৱসায় কৰোঁ, তেতিয়াহ'লে মই তেওঁৰ লগত মানে ক'ত কেনেকৈ কণ্টেক্ট কৰিব লাগিব, ক'ত কেনেকৈ যোগাযোগ কৰিব লাগিব সেই বিষয়ে জানিব বিচাৰিছে। হয়, তেখেতে বঙাইগাঁৱৰ পৰা কৈছে, ভাল লাগিছে, কাৰণ বঙাইগাঁৱৰ মোৰ ইমান ক্লায়েণ্ট আছে, তেওঁলোকে বিচাৰে তাত গহনা, কিন্তু মই গৈ তাত তেওঁলোকক মানে কি, তাত মোৰ তেনেকুৱা কোনো চ'ৰ্চ নাই যে লৈ যাব, চ' তেওঁ যদি কৰে মই ভালেই পাওঁ। আৰু গতিকে তেওঁ মোক পাৰ্চনেলি কণ্টেক্ট কৰক, মোৰ শ্ব'ৰুমত আহক। মই আকৌ এবাৰ কৈ দিছোঁ, মৃগাক্ষী ট্ৰেডিশ্যনেল জুৱেলাৰী উলুবাৰীত আছে। আৰু মই আকৌ নম্বৰটো কৈ দিছোঁ, তেওঁ মোক ফোনত কণ্টেক্ট কৰি পেলাই মোৰ ওচৰলৈ আহিলে তেওঁ কৰিব পাৰে, মই তেওঁ গোটেইখিনি যি দৰকাৰ গোটেইখিনি কথা কৈ দিম কেনেকৈ কৰিব লাগে, আৰু কৰক, কৰাটোৱে মই বিচাৰোঁ। মোৰ ফোন নম্বৰটো হৈছে 9864023446। নিশ্চয় যোগাযোগ কৰিব, গতিকে ভাল কথা নহয় জানো? খুব ভাল কথা, তেনেকুৱা আগ্ৰহী মহিলা ওলাই আহিছে, কৰিবলৈ বিচাৰিছে, আমিও বিচাৰোঁ সেয়া। এতিয়া পুনৰ বিষয়টোলৈ আহিছোঁ, কণ্টেম্পৰেৰী ডিজাইনৰ যিটো ট্ৰেডিশ্যনেল যিটো অসমীয়া গহনা, তাত আপুনি সোণপাতৰ কথা ক'লে, কষ্টিংটো সেই হিচাপত বেলেগ বেলেগ হয় নহয় জানো? কষ্টিংটো বেলেগ হয়, আৰু একচুৱেলি যিটো আমাৰ সোণপাতৰ গহনাটো কোৱালিটি বহুত আছে,
মই তেনেকৈ ক'লোৱেই যিটো আমাৰ লাইফ টাইম গেৰাণ্টি থাকে, যিটোত আমাৰ বেছিকৈ সোণটো ব্যৱহাৰ কৰা যায় আৰু পাথৰখিনিও যিখিনি ভাল পাথৰ হয়, যিটো আমাৰ ছেমি প্ৰেচিয়াছ জয়পুৰী ষ্টোন যিটো কুণ্ডন জুৱেলাৰীত ব্যৱহাৰ হয়, সেইখিনিৰ দামটো বাঢ়ি যায়। আৰু তাৰপিছত যদি অকণমান কমত বিচাৰে ছেইম বস্তুটোৱে, তেতিয়াহ'লে আমাৰ সোণপাতটো কম দিয়া যায়। আৰু যিটো পাথৰখিনি ব্যৱহাৰ হয়, একচুৱেলি সেই পাথৰটো প্লাষ্টিক পাথৰ ব্যৱহাৰ কৰা যায়, চ' তেতিয়া মানে অট'মেটিকলি দামটো কমি যায়। চ' পাটসোণৰ গহনাখিনিতো এটা ডিফাৰেঞ্চ আছে প্ৰাইজৰ। আৰু যিটো মই কণ্টেম্পৰেৰী কৈছোঁ, যিহেতুকে তাত পাটসোণ নলগাওঁ, গতিকে সেইটো যথেষ্ট কমত পোৱা যায়। আৰু মই তাৰে এটা দেখুৱাইছোঁ, যিটো আমাৰ ট্ৰেডিশ্যনেল জোনবেৰীটো, এই জোনবেৰীটো এইটো দেখিছা চিলভাৰত কৰিছোঁ আৰু ইয়াৰ বস্তুখিনিও বদলাই দিছোঁ, কাৰণ ইয়াত আমাৰ নৰ্মেল যিটো মণি থাকে সেইখিনি ইয়াত শ্বুট নকৰিব। চ' এইখিনিও মই মানে কি একদম এটা যিটো নেচাৰেল লুক দিবৰ কাৰণে কৰিছোঁ। আৰু এই বস্তুখিনিও যথেষ্ট কষ্ট, ময়ো শিকি আহি এতিয়া মোৰ মানুহ শিকাই লৈছোঁ, গতিকে তেওঁলোকে এইটো কৰে। আৰু এইটো আমাৰ জোনবিৰি, লগতে আমাৰ যিটো মৃদং বুলি কয় শিলিখা মণি দি পেলাই কৰিছোঁ। আৰু এনেকুৱা ধৰণৰ বস্তুবোৰ শাৰী বা অন্যান্য যিকোনো ইণ্ডিয়ান ড্ৰেছৰ লগত খুব ভালকৈ খুব ধুনীয়া লাগে কৰিব। চ' এইটো এটা মোৰ কণ্টেম্পৰেৰী ডিজাইন। আৰু বহুতো আছে, আৰু বহুতো আছে, হয়। এইটো খুব চিম্পল আমাৰ জাপিটোৱে, এইটো পুৰা চিলভাৰত কৰিছোঁ জাপি। আৰু লগতে এইখিনি আকৌ মই তেনেকৈ সূতা দি পেলাই আৰু এইবোৰ অকণমান মণি, অকণমান কাঠৰ মণি দি বেলেগ কৰি কৰিছোঁ। এইবোৰ চিলভাৰত আছে আৰু এইটো যিকোনো গহ মানে কাপোৰৰ লগত, যিটো মানে মেখেলা চাদৰ বুলি নহয়, বেলেগ যিকোনো ইণ্ডিয়ান ড্ৰেছৰ লগত যাব। আৰু পিছফালেও মই অকণমান হেৰি কৰি দিছোঁ এইবোৰ, যে পিছফালে যে পৰি থাকে সূতা, সূতাডাল নাথাকি পেলাই অকণমান মণি যেতিয়া পৰি থাকে, হয়, এইটো এটা মোৰ কণ্টেম্পৰেৰী ষ্টাইল। তেনেদৰে আৰু বহুতো আছে কণ্টেম্পৰেৰী ডিজাইনত আপুনি কৰিছে, আমি চাম এই গোটেইখিনি কালেকশ্যন। পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতি। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰিমা। বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি কথা পাতি আছোঁ জুৱেলাৰী ডিজাইনাৰ মৃগাক্ষী বৰাৰ সৈতে। আহকৰ সৈতে পুনৰ কথা পাতোঁ। পূজাৰ সময় আহিছে, পূজাৰ বতৰ আহিছে, গতিকে পূজাৰ কাৰণে কেনেকুৱা কেনেকুৱা ধৰণৰ কালেকশ্যনছবিলাক আপুনি লৈ আহিছে? অঁ, মই কেইটামান দেখাই দিওঁ। পূজা বুলি একচুৱেলি অকণমান ৰঙীন মই হেৰি কৰিছোঁ, এইটো এটা জাপি আৰু লগতে জোনবিৰি দি পেলাই কৰিছোঁ। এইবোৰ এইটো একচুৱেলি অকণমান ইয়াং ছোৱালীবিলাকে ভাল পাব, চ' এইটো এটা মোৰ পূজাৰ হেৰি। আৰু আছে পূজা বুলি, এইটো যিকোনো শাৰী বা মেখেলা চাদৰ লগত ভাল লাগিব, এইটো পূজা কালেকশ্যন। এইবিলাক গোল্ড প্লেটেড হয়? গোল্ড প্লেটেড, ইয়াত মীনা কৰা আছে আৰু পানী চৰোৱা, যিটো আৰু গোল্ড পলিছ আৰু এইটো। আৰু আৰু এটা আছে, এইটো অলপ কণ্টেম্পৰেৰী ডিজাইনবোৰো একচুৱেলি পূজাত ভাল লাগে, শাৰী বা অন্যান্য কাপোৰৰ লগত। হয়, এইটো আমাৰ যিটো গামখাৰু লকেটটো, গামখাৰু যিটো ডিজাইন, সেইটো দি কৰিছোঁ। ইয়াত অকণমান এইবোৰ একচুৱেলি ষ্টোন মই বাহিৰৰ পৰা কালেক্ট কৰি পেলাই এইবোৰ ইয়াত হেৰি কৰোঁ, চ' ইয়াতে এইটো ষ্টোন লগাই দিছোঁ। এইটো এটা পূজাৰ কাৰণে মানে যিকোনো মেখেলা চাদৰ বা শাৰীৰ লগত পূজাত এইটো ভাল দেখিব। ট্ৰেডিশ্যনেলো হৈ গ'ল আৰু লগে আপোনাৰ কণ্টেম্পৰেৰী লুক এটাও আহিব। আৰু তেনেকৈ মই পূজা বুলি একচুৱেলি অকণমান কালাৰফুল কৰিছোঁ। বিয়া বুলি হ'লে সদায় ৰেডটো থাকে, এইটো এটা পূজাৰ, এইটো খুব মোৰ মানে এইটো চবেই পিন্ধিব পাৰিব, সৰু, খুব বেছি ডাঙৰো নহয়, চিম্পল, কিন্তু পিন্ধিলে খুব ভাল দেখিব। এইটো ব্লু আৰু এইটো গোল্ডেনত আছে, চ' ব্লু শাৰী বা যিকোনো পূজাৰ বতৰত কাপোৰৰ লগত এইটো ভাল দেখিব, নিশ্চয়। হয়, নিশ্চয়। গতিকে এনেকুৱা ধৰণৰ বহুতো কালেকশ্যন আছে, তেনেকুৱা শাৰীৰ লগত বা চাদৰ মেখেলাৰ লগত বা বেলেগ যিকোনো ছালৱাৰ বা ঘাগৰা তেনেকুৱাৰ লগতো পিন্ধিব পৰা যায়, অপশ্যনছ বহুতো আছে, নিশ্চয়। গতিকে তেনেকুৱা ধৰণৰ, এনেকুৱা ধৰণৰ জুৱেলাৰীবিলাক, ধৰক জাং জুৱেলাৰী হওক বা কণ্টেম্পৰেৰী যিবিলাক আপুনি জুৱেলাৰী লৈ আহিছে, ট্ৰেডিশ্যনেল জুৱেলাৰী, এইবিলাকৰ মেইনটেনেঞ্চৰ কিবা কথা থাকে নেকি, কেনেকৈ মেইনটেইন কৰি ৰাখিব লাগে? একচুৱেলি জুৱেলাৰী মানে গোটেই যিবিলাক, এইবিলাক আমাৰ ছেমি প্ৰেচিয়াছ জুৱেলাৰী, এটা মেইনটেনেঞ্চ থাকে। প্ৰথম কথা যে এইটোত পানী লগাব নালাগে, আৰু ঘামজাতীয় বস্তু যদি লাগে তেতিয়াহ'লে তেনেকৈ ভৰাই নথৈ শুকুৱাই পেলাই ভৰাব লাগে। আৰু চবতকৈ ডাঙৰ কথা হ'ল, সেই জুৱেলাৰী বক্সবোৰ যে পায়, আমাৰ যে ভেলভেটৰ জুৱেলাৰী বক্স যিবোৰ, তাত কেতিয়াও থ'ব নালাগে জুৱেলাৰীবোৰ। আমি কথা পাতিম এই বিষয়ে, জানিম। ফোন কল এটা আহিছে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? হয় নমস্কাৰ, গহনাবিলাক যে আছিলে আপোনালোকৰ, ক'ব
হেল্ল' কৈ থাকক, আমি শুনি আছো। হয়, গহনাবিলাক যে আছিলে এইবিলাক, হয় তাৰমানে আমাৰ দাদাৰ বিয়া আছিলে, হয় ভাল ভাল লাগিছিলে গহনাবিলাক অসমীয়া। এতিয়া কি জানিবলৈ বিচাৰিছে? মই মানে ল'ব বিচাৰিছিলোঁ। ল'ব বিচাৰিছে, ক'ত ল'ব পাৰিব সেই বিষয়ে জানিবলৈ বিচাৰিছে নহয় জানো? হয়, ধন্যবাদ ফোনটোৰ বাবে, নিশ্চয় জনাম এই বিষয়ে। হয় বাইদেউ, গুৱাহাটীত আহিলেই হ'ল, মোৰ শ্ব'ৰুম আছে গুৱাহাটীৰ উলুবাৰীত, মৃগাক্ষীজ ট্ৰেডিশ্যনেল এছমিছ জুৱেলাৰী উলুবাৰীত আছে, বিকে কাকতি ৰোড, তাত আহিলেই হ'ল। আৰু মই আকৌ এবাৰ মোৰ ফোন নম্বৰটো কৈ দিছোঁ, 9864023446, এই নম্বৰটোত মোক কণ্টেক্ট কৰিলে মই আপোনাক কৈ দিম আপুনি ক'ত আহিব লাগে। নিশ্চয়, এতিয়া আমি ৰখাৰ নিয়মবিলাকৰ কথা পাতি আছিলোঁ, মেইনটেইন কিদৰে কৰি ৰাখিব লাগে সেই বিষয়ে পুনৰ জানিবলৈ বিচাৰিম। একচুৱেলি সেই জুৱেলাৰী বক্সত কেতিয়াও ৰাখিব নালাগে, যিবোৰ আমাৰ তাৰ বিশেষ কাৰণ কিবা, একচুৱেলি সেইটো একদম এয়াৰ টাইট হৈ থাকে, তাত কোনো বতাহ নোসোমায়, গতিকে তাত এটা ঘাম হয়, মানে ময়শ্চাৰ এটা হয়, আৰু সেইটো দি কি হয় এটা ওপৰ যে ৰংবোৰ গুচি যায়, সেইটো একচুৱেলি এটা ফাংগেল গ্ৰ'থ হয়, সেইকাৰণে কালাৰবোৰ একদম ডিছকালাৰ হৈ যায়। যদি তাত থৈ দিয়ে জুৱেলাৰী বক্সত, হয়তো 10-15 দিনৰ পিছত যদি খুলি দিয়ে দেখিব যে একদম কালাৰবোৰ ডিছকালাৰ হৈ গৈছে, মানুহে ভাবে এইবিলাক কি দিলে। চ' সদায় যিবিলাক প্লাষ্টিক কণ্টেইনাৰ থাকে বা প্লাষ্টিক কণ্টেইনাৰ হওক বা যিটো অকণমান এনেকুৱা আমাৰ গোল কিছুমান গ্লাছৰ হেৰি থাকে তাত থ'ব লাগে, কপাহৰ মাজত থ'ব লাগে। আৰু জুৱেলাৰী বক্সত ছেমি প্ৰেচিয়াছ গহনা কেতিয়াও থ'ব নালাগে, অসমীয়া গহনা বুলিয়েই নহয় যিকোনো যিবোৰ কিনা যায় সেই গহনাবোৰ তেনেকুৱাত থ'লে বেয়া হৈ যায়। আৰু লগতে কণ্টেম্পৰেৰী ডিজাইনৰ গহনাবিলাকো তেনেকৈ ৰাখিব লাগে, তেনেকৈ কণ্টেম্পৰেৰীটো খুব এটা এফেক্ট নকৰে, আমাৰ পলিচটো গুচি যায় আচলতে, মেইন কথা যে পলিচটো গুচি বেয়া হৈ যায় আৰু পাতখুনখিনি বেয়া হৈ যায়, আৰু পাতখুনৰ গহনাখিনি বিশেষকৈ ভিতৰত লা থাকেতো, গতিকে বেছি গৰম পালে তাৰ এটা মানে হিট এটা হেৰি হয়তো, ঘামৰ নিচিনা এটা বস্তু হয়, সেইখিনি গহনাখিনি একেবাৰে নষ্ট কৰি দিয়ে। চ' সদায় এডভাইচ দিওঁ, আৰু যদি একো নাই, বক্সো নাই, কণ্টেইনাৰ নাই, একো নাই, জাষ্ট কপাহ দি মেৰিয়াই এখন কোমল কাপোৰত বান্ধি থ'লেও হ'ব, বা নহ'লে বা জাষ্ট এটা পেকেট বা কিবা মেৰাই থ'লেও হ'ব কপাহৰ ওপৰত দি। নিশ্চয়, সেইদৰে ৰাখিলে বহুত দিনলৈকে ভালে থাকিব। এতিয়া আপুনি যিটো কথা ক'লে, বহুতে নিশ্চয় তেনেকুৱা কৰি গহনা কিনিছে, কিনি পেলাই সেই ধৰণটো বা ৰখাৰ নিয়মটো নজনাৰ কাৰণে অকণমান ডিছকালাৰ হৈ গৈছে, তেওঁলোকে কি কৰিব পাৰে অতি চমুকে জানিবলৈ বিচাৰিম। হয়, তেওঁলোকে লৈ আহিলে হ'ল মোৰ ওচৰত, মইতো যিমানখিনি পাৰোঁ ঠিক কৰি দিম, ৰিপলিছ কৰি দিম, আৰু যিখিনি ৰিপেয়াৰিং দৰকাৰ কৰি দিম। নিশ্চয় নিশ্চয়, আমাৰ হাতত সময় নাই, আপুনি অনুষ্ঠানটিলৈ আহিলে, আপোনাৰ কালেকশ্যন দেখুৱালে, বহুখিনি কথা জনালে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। ধন্যবাদ। প্ৰিয় দৰ্শক, এয়া আছিলে আমাৰ আজিৰ অতিথি জুৱেলাৰী ডিজাইনাৰ মৃগাক্ষী বৰা, তেওঁৰ পৰা বহুতো কথা আপোনালোকে বা তেওঁ ডিজাইন কৰা বহুতো কালেকশ্যন আপোনালোকে চাবলৈ পালে বুলি আশা ৰাখিছোঁ। পিছে এতিয়ালৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল, মই ৰেখা এইখিনিতে সামৰণি মাৰিব লাগিব, কাইলৈ একেটা সময়তে একেটা চেনেলতে মাধুৰিমা অনুষ্ঠানটিত আপোনাক পুনৰ লগ পাম, আজিলৈ এইখিনিতে এৰিছোঁ, ধন্যবাদ। মাধুৰিমা আগবঢ়ালে সানফ্ৰেজ ডেৰী হোৱাইটনাৰ, স্কেল প্লাছ শ্বেম্পু, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু চাইকেল পিয়'ৰ আগৰবট্টি।